কান্দিবলৈ মোৰো এখন হৃদয় আছিল। কবি মনোজ গগৈ। কান্দিবলৈ মোৰো এখন হৃদয় আছিল, দুখ বেদনা মৰম চেনেহ বুজি পোৱাকৈ। এতিয়া এখন উকা আৰু গুমুঠা হৃদয়ৰ মালিক মই। ৰংবিহীন এখনি মুখ, চকুলোৰে ভৰা এজুৰি চকু। কেতিয়াবা সুখ হৈ হৰে কাৰোবাৰ এষাৰি মাতত, কেতিয়াবা দুখ হৈ বাগৰে কাৰোবাৰ প্ৰতাৰণাত। কোনোবাই ৰং ছটিয়ালে ৰং লাগে, বোকা ছটিয়ালে বোকা লাগে। পানীৰ দৰে মই, যি পাত্ৰত থয় তাৰে আকাৰ লওঁ। সেয়ে হয়তো কাৰোবাৰ প্ৰতাৰণাৰ বলি হওঁ। সপোনবোৰ মৰহিছে, সুখবোৰে ধোঁৱা চাঙত উঠি এলান ঢুকুলীয়া হৈ অন্তিম ক্ষণ গণিছে। তাতে আকৌ সেউজীয়াবোৰেও লথঙা লথঙাকৈ কুৎসিত ৰূপ লৈছে। এটা বিষাদ মদ, এসোপা ভঙা সপোনৰ বেদনাই আকৌ ভাবিবলৈ বাধ্য কৰায়। কেতিয়াবা মোৰোতো এখন হৃদয় আছিল কান্দিব পৰাকৈ। কিমান চকুলোৰে শিতানৰ গাৰু তিতিছিল কাৰোবাৰ মৰমত, কিমান চকুলোৰে হৃদয়ৰ দুখৰ ঘৰ মচিলো কাৰোবাক আপোন কৰাৰ হেঁপাহত। কিন্তু এতিয়া মাথো দীঘল হুমুনিয়া। সকলোবোৰ শেষ হ'ল নিমিষতে। ভাঙি গ'ল সপোনৰ ঘৰখন। মৰম ভালপোৱা আৰু সপোনবোৰৰ মৃত্যু হ'ল পলকতে। কান্দিব পৰাকৈ মোৰো এখন হৃদয় আছিল, আপোন কৰিব পৰাকৈ মোৰো এখন বিশাল হৃদয় আছিল।